নমস্কাৰ আন্তৰিক স্বাগতম জনাইছো এডুকেয়াৰ আসাম চেনেললৈ। গতিকে এটা ভাল খবৰ, আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলে আজি ৰিজাল্ট ঘোষণা কৰিছে। হয়, ঘোষণা কৰা হৈছে 2020 চনত হৈ যোৱা হাই সেকেন্ডাৰী SOSৰ বি ব্লক পৰীক্ষাৰ ফলাফল। গতিকে ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ, যদি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটোলৈ আহিছে, চেনেলটো সাবস্ক্ৰাইব কৰি যাব নাপাহৰিব, আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু ভিডিওটো শেয়াৰ কৰি দিব। গতিকে আপোনালোকে ৰিজাল্ট পাবলৈ হ'লে আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল অৰ্থাৎ AHSEC ৰ নতুন অফিচিয়েল ৱেবছাইট হয়, তাত আপোনালোকে যাব লাগিব। লিংকটো আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব, নহ'লে আপুনি যিকোনো এটা ব্ৰাউচাৰত ahsec.assam.gov.in বুলি চাৰ্চ কৰি দিব আৰু আপোনালোকে ৰিজাল্টটো পাবলৈ সক্ষম হ'ব। যেতিয়া আমি হাই সেকেন্ডাৰী যোনটো ৱেবছাইট হয় তাত যাম, ৰাইট ছাইডে আমি দেখিবলৈ পাম যে ৰিজাল্ট অফ এইচএস লেভেল দেখিবলৈ পাইছে, যোনটো লেটেষ্ট আপডেট হয়। লেটেষ্ট আপডেটত যদি আমি চাবলৈ যাওঁ, আমি ৰিজাল্টৰ কথা আমি ইয়াত দেখিবলৈ পাম। দেখিছে ৰিজাল্ট অফ এইচএস লেভেল এক্সামিনেশ্যন বি ব্লক 2020, ইয়াত আমি ক্লিক কৰিব লাগিব। অ'কে, যেতিয়া আমি ইয়াত ক্লিক কৰিম, আমি যদি টাইপ কৰোঁ, এটা PDF ফাইল ডাউনলোড হৈ যাব আৰু এই PDF ফাইলটোতে সকলোবোৰ কথা মেনশ্যন আছে। দেখিছে বি ব্লক 2020 আসাম ষ্টেট অফ ইন স্কুল ৰিজাল্ট অফ এইচএস লেভেল এক্সামিনেশ্যন বি ব্লক 2020। গতিকে ইয়াৰ যোন কিছুমান নটিচ দিছে, একনলেজমেণ্ট দিছে যে যোনটো ৰিজাল্ট হয় সেইটো বৰ্তমান আউট হৈছে। ইয়াত এখন আপোনালোকে পাই যাব, একনলেজমেণ্ট ফৰ্ম পাই যাব, লগতে নটিফিকেশ্যন এটা পাই যাব। 25 তাৰিখে আহিছে নটিফিকেশ্যন। ইট ইজ নটিফাইড ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ দেট দ্য ৰিজাল্ট অফ এইচএছ লেভেল এক্সামিনেশ্যন বি ব্লক 2020 আৰ ডিক্লেয়াৰ্ড টুডে। অ'কে, গতিকে ৰিজাল্ট উইল বি ডিক্লেয়াৰ্ড ইন দ্য ৱেবছাইট ahsec.assam.gov.in। এইটো ছেক্ৰেটাৰীৰ চিগনেচাৰ কৰিছে 6282গৰাকী আৰু পাৰ্চেণ্টেজৰ পৰিমাণটো হৈছে 71.09%। ইয়াৰে 5জন এক্সপেল্ড হৈছে, উইথেল হৈছে 114জন। অ'কে, গতিকে ইয়াৰ পিছতে আৰু কিছুমান কথা লিখিছে যে ইয়েৰ ৱাইজ ডাটা কিছুমান পাই যাব এইচএছ লেভেলৰ, যে কিমান বছৰ কিবাৰ বৰ্তমান হাই ছেকেণ্ডাৰী SOS এক্সাম অনুষ্ঠিত কৰিছে, লগতে আপোনালোকে যদি কিছুমান কমপ্লেইন আছে ৰিচেকিঙৰ কাৰণে এনচাৰশ্বিপ দিব পাৰে। গতিকে তাৰপিছতে আপোনাৰ যোনটো মাৰ্কশ্বিট হয়, সেই মাৰ্কশ্বিটটো আপোনালোকে 15 জুলাইৰ ভিতৰত ষ্টাডি চেণ্টাৰত পৰা কালেক্ট কৰিব পাৰিব। হয়, 15 জুলাইৰ ভিতৰত ষ্টাডি চেণ্টাৰৰ পৰা কালেক্ট কৰিব পাৰিব। আৰু ইয়াৰ তলৰ ফালে এখন ৰিজাল্ট আপুনি পাই যাব, তলৰ ফালে যোনটো ৰিজাল্ট হয় সেই ৰিজাল্টটো আপুনি পাই যাব। আপুনি ষ্টাডি চেণ্টাৰৰ যোনটো কোড হয়, ষ্টাডি চেণ্টাৰ নাম্বাৰটো চাৰ্চ কৰি দিলে আপোনাৰ যোনটো ৰিজাল্ট হয়, আপোনাৰ ৰোল নম্বৰ ইয়াত শ্ব' কৰিব আৰু আপুনি ৰিজাল্টটো ধুনীয়াকৈ চাই ল'ব পাৰিব। এইদৰে ষ্টাডি চেণ্টাৰ উইথ ৰোল নম্বৰ আপোনালোকে পাই যাব। গতিকে এইটোৱে আছিল আজি ভিডিঅ'টো। গতিকে আপোনালোকে ধুনীয়াকৈ ৰিজাল্টটো চাই লওক, PDFৰ লিংক তলত পাই যাব, লগতে হাই ছেকেণ্ডাৰী যোনটো অফিচিয়েল ৱেবছাইটৰ লিংকো তলত পাই যাব।